নমস্কাৰ দোস্তো, আৰম্ভণিতে কৈ দিছোঁ এই ভিডিঅ'টো কোনো ৰাজনীতিৰ ভিডিঅ' নহয় দিয়ক, না বিজেপিৰ কোনোবা মানুহে মোক ভিডিঅ'টো বনাব দিছে। আচলতে কেইদিনমান আগত যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহি গৈছে আমাৰ ইয়াত, তো নৰেন্দ্ৰ মোদীয়ে 11,600 কোটি টকাৰ প্ৰজেক্ট অসমৰ কাৰণে লৈ আহিছে বুলি কৈছে। তো এই প্ৰজেক্টৰ আণ্ডাৰত কি কি আছে আমি সকলোৱে জনা দৰকাৰ, কাৰণ যদি এইখিনি ধুনীয়াকৈ হৈ যায় আমাৰ অসমখন বহুত কিবাকিবি হ'ব। তো এতিয়া এই প্ৰজেক্টবিলাক এটা এটাকৈ মই ধুনীয়াকৈ চালোঁ, চাই পিনে ভাবিলোঁ এটা ভিডিঅ' বনাব লাগে যে একচুৱেলি কেনেকুৱা ভিছন লৈ এইবাৰ মোদীয়ে অসমত আহিছে, বা এইখিনি যদি সঁচাকৈ ফুলফিল হয় পূৰা যেনেকৈ ভাবিছে 11,600 কোটি, তো কেনেকুৱা হ'ব। তো বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু ধৰি ল'লোঁ যে এইকেইটা প্ৰজেক্ট হৈ গ'ল 11,600 কোটি, তো অসমখন এনেকুৱা হ'ব। তো 500 কোটিটো কামাখ্যা মাৰ কাৰণে মোদীয়ে কৈছে, মানে কামাখ্যা টেম্পল গুৱাহাটীৰ ধুনীয়াকৈ বনোৱা হ'ব, আৰু এটা মডেল দেখুওৱা হৈছে আচলতে মন্দিৰ ভাগ কেনেকুৱা হ'ব, এনেকুৱা টাইপত হ'ব কামাখ্যা মন্দিৰ নতুনকৈ, আৰু যিমানকেইটা মন্দিৰ আছে ভিতৰত গোটেইকেইটা এনেকুৱা এনেকুৱা স্থানত লোকেট হ'ব, আৰু এইটো হ'ব সম্পূৰ্ণ কামাখ্যা মন্দিৰ নতুনকৈ, যাৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ক'লোৱে 500 কোটি এলট কৰিছে। আৰু নেক্সট প্ৰজেক্ট হৈছে এটা মল গুৱাহাটীত হ'ব, একটা মল, ডাঙৰ শ্বপিং মল, এটা বাণিজ্যিক ক্ষেত্ৰ এটা আৰু ক'ব গ'লে। তো আমাৰ অসমত যিখিনি লোকেল বস্তু যেনেকৈ চাহপাত হওক, ধান খেতি হওক, কিবা হওক কিবা হওক, এই বস্তুখিনি যাতে তাৰ পৰা গোটেই সিহঁত বিয়পাব পাৰে গোটেই দেশখনলৈকে, তাৰ বাবে এই একটা মল যাৰ বাজেট ৰাখিছে 297 কোটি। দুটা প্ৰজেক্ট গ'ল, এতিয়া 3 নম্বৰ প্ৰজেক্টটো মোদীয়ে এনেকৈ কৈছে যে যিখন আমাৰ নেহেৰু ষ্টেডিয়াম আছে, সেই নেহেৰু ষ্টেডিয়ামখন মানে বেলেগকৈ বনাব, বেলেগকৈ নহয় মানে বহুত ভালকৈ ৰিন'ভেট কৰিব। তো যদি সঁচাকৈ কথামতে কাম হয়, নেহেৰু ষ্টেডিয়ামখন আমাৰ এনেকুৱা লাগিব ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ এখন ষ্টেডিয়াম, 832 কোটি ইয়াৰ বাবে এলট কৰা হৈছে। তো এইখন হ'ব নতুন নেহেৰু ষ্টেডিয়াম, চাওক কি মজা লাগিছে, ৱাও। এটা ভাল লাগিছে যে চৰকাৰে যে অলপ খেলৰ প্ৰতিও চকু দিছে, নট অনলি নেহেৰু ষ্টেডিয়াম, চন্দ্ৰপুৰ ষ্টেডিয়াম এখনো বনাব য'ত 300 কোটি বাজেট ধৰিছে। তো যিখন চন্দ্ৰপুৰ ষ্টেডিয়াম বুলি ক'লোঁ তাত 3D মডেলটো এনেকুৱাকৈ দেখুওৱা হৈছে, এনেকুৱাকৈ বান্ধিব, স্পেচিয়েলি ফুটবলৰ কাৰণে এখন ধুনীয়া ফিল্ড থাকিব, ধুনীয়া গেলাৰী থাকিব, তাৰ উপৰিও যিবিলাক ভিতৰত সা সুবিধা থাকিব, ৰুম থাকিব, কিবা থাকিব, 300 কোটি দি বনাব এনেকুৱা টাইপৰ চাগে চন্দ্ৰপুৰত হ'ব এইখন। নেক্সট হেভি বাজেট, মানে মই ইউটিউব চেনেলটোৰ কথা কোৱা নাই, হেভি বাজেট নেক্সট প্ৰজেক্টটো গুৱাহাটী মেডিকেল কলেজখন পুৰা ডাঙৰকৈ মজাকৈ বনোৱা, যাৰ কাৰণে এটা হেভি বাজেট 3,250 কোটি ৰখা হৈছে। তো ইয়াৰ আণ্ডাৰত এখন সম্পূৰ্ণ নতুন টিচিং হস্পিটেল থাকিব, 2,225টা বিছনাৰ, তাৰ উপৰিও 375টা ICU, 20টা অপাৰেশ্যনেল থিয়েটাৰ, এনেকৈ লৈ পিনে যিখন গুৱাহাটী মেডিকেল কলেজ যিখনে হাব হয় গোটেই নৰ্থ ইষ্টৰ যিটো মানে মেডিকেল বা সেই কণ্ডিশ্যনৰ বুলি ক'ব পাৰি, সকলো ইয়াতে আহে, তো সেইখন মজাকৈ বনাব বুলি কৈছে। এতিয়া যেনেকৈ কৈছে তেনেকৈ বা হয়নে নহয়, হ'লেতো ভালেই। বাকী বৰাক ভেলীত কৰিমগঞ্জত 578 কোটিৰে এখন মেডিকেল কলেজ খোলাৰ কথাও কৈছে এইখন। নেক্সট প্ৰজেক্ট এয়াৰপৰ্টক লৈ পিনে, মানে নতুনকৈ বনাই থকা যি এয়াৰপৰ্ট আছে, এই এয়াৰপৰ্টৰ পৰা যিটো ৰাস্তা আহিছে জালুকবাৰী এইফালে, এই ৰাস্তাটো 2 লেন আছিল, এতিয়া 4 লেন কৰিব, আৰু এনেকুৱা এটা ধুনীয়া প্ৰজেক্ট দেখাইছে যিটো প্ৰজেক্টৰ আণ্ডাৰত ষ্টেট গভমেণ্টেও পইচা লগাব আৰু এক্সট্ৰা পইচা, আৰু এনেকৈ এইটো বহুত ডাঙৰ এটা ৰাস্তা লৈ পৰিৱৰ্তন কৰিব। তো এইকেইটা আছিল মেইন, ইয়াৰ উপৰিও বহুকেইটা প্ৰজেক্ট দেখাইছে, যেনেকৈ 1,000 কিলোমিটাৰ ৰাস্তা বনাব, সেই 1,000 কিলোমিটাৰৰ আণ্ডাৰত 43টা নাকি ৰাস্তা পূৰা মজাকৈ বনাব। তো এনেকুৱা সৰু ডাঙৰ 11,600 কোটিৰ প্ৰজেক্ট দেখাইছে। তো মই ভাবিলোঁ যে এটা ভিডিঅ' বনোৱা দৰকাৰ, যে যদি এইখিনি হয় কথামতে, যদি কাম হয় বিজেপি যদি কথামতে কাম কৰে, তেতিয়াহ'লে এনেকুৱা হ'ব কামাখ্যা মন্দিৰ, এনেকুৱা হ'ব নেহেৰু ষ্টেডিয়াম, GMC এনেকুৱা হ'ব। তো শেষত এইটোৱে, কথামতে কাম হওক আৰু আমাৰ অসমখন ধুনীয়া হৈ যাওক, মানে ভাল কহক আৰু।